কিমান আৰু বন্ধ বন্ধ এতিয়া উপায় নাইকিয়া হৈছে, কেনেকে কিমান কিতাপ পঢ়িম। তাতে ৰ তাতে ৰ, লকডাউন বুজি পাও নাই, তিনি সপ্তাহ লকডাউন অহা 21 তাৰিখলৈকে বন্ধ, 21 দিন মানে বিহুৰ, হা বিহু আগদিনালৈকে বন্ধ, বুজিলি? অহা 14 তাৰিখলৈকে বন্ধ অৰ্থাৎ 3 সপ্তাহ মানে 21 দিন, 21 দিন আমি ঘৰত থাকিব লাগিব। ঠিক, মানে আমি জনসাধাৰণ সজাগ হবলৈ হৈ গল, সেইটো কাৰণেই কৰিছে। আপুনিতো চকলেট নাখাওক, ৰুটি কেতিয়া খাবলৈ ধৰিলি? বেলিব জানো, এইটো নাখাবি, এইটোতো তই এইটা মোৰ কাৰণে, তই নাখাবি, তই ইয়াৰ পাইছ, তই ইয়াত সেইটা নাখাবি, তই সেইটা মোৰ, এইটা মোৰ চাবোন দি হাত ধুবি, 45 ছেকেণ্ড মানে 1 মিনিটৰ অৰ্থাৎ 1 মিনিটৰ বুজি পাইছ, গম পাইছে, অহা 14 তাৰিখলৈ অৰ্থাৎ 21 দিন মানে 3 সপ্তাহ দিন আমি ঘৰতে থাকিব লাগিব। তো সকলোকে আমি অনুৰোধ জনাইছো ঘৰতে থাকক, কাৰণ এই বেমাৰৰ পৰা নিৰাময় পাবলৈ আমি ঘৰতে থাকিব লাগিব। অকল ভাৰতে নহয়, সমগ্ৰ বিভিন্ন ধৰণৰ বিশ্বতে আমাৰ যিহেতু ঘৰতে থাকি পিনি এই ৰোগটো নিৰাময় কৰিছে আৰু প্ৰয়াস কৰিব বিচাৰিছে, আহক আমি এই অনুৰোধ সকলোৱে দায়িত্ব পালন কৰোঁ। মই বেংকত কৰোঁ, সেইকাৰণে যাব বাধ্য হ'লো, নহ'লে মোৰ ঘৰতে থাকি, তেখেতলোকক আমি এপ্ৰিচিয়েট কৰিব লাগে, প্ৰত্যেকজন ডক্টৰ নাৰ্ছ যিসকলে আমাক ছাৰ্ভিচ দি আছে আৰু প্ৰশাসনৰ পৰা আদি কৰি যিখিনি আমাক দি আছে, কিহকাৰণে দিছে, জনসাধাৰণ সজাগ হ'বৰ কাৰণে, আৰু জনসাধাৰণ সজাগ থাকিলে আমি এই ৰোগ নিৰাময় কৰিব পাৰিম।
ধন্যবাদ।